হিটৰ মাজতে উজনি অসমৰ প্ৰবল হিলাবৃষ্টি তিনিচুকীয়া ডিব্ৰুগড়ত হিলাবৃষ্টিয়ে কুবাই গল কেবাখনো গাঁও হুকুলা হৈ পৰিল ঘৰদুৱাৰ ৰাজপথ খেতিপথাৰ সকলো ঠায়ে ঠায়ে হৈছে বিস্তৰ ক্ষয়ক্ষতিও মৰাণৰ খোৱাং উন্নয়ন খণ্ডৰ অন্তৰ্গত কেবাখনো গাঁৱত হিলাবৃষ্টিৰ ফলত বিস্তৰ ক্ষয়ক্ষতি হৈছে বিশেষকৈ খেতিবাতিত আৰু বেটনী হুনৱাল গাঁও বেটনী তিনিআলি খোৱাং সমুৱা গাঁও চেনিমাৰি গাঁওকে ধৰি বৃহৎ অঞ্চলত এই ধৰণে হিলাবৃষ্টিৰ ফলত বহুতৰে ঘৰৰ টিং ফুটি যোৱাৰ লগতে শস্যখিনি নষ্ট হৈছে ইয়াৰ মাজতে বহুতে আকৌ হিলাবৃষ্টিৰ আনন্দ লোৱা দেখা গৈছে ডিব্ৰুগড়ৰ লগতে তিনিচুকীয়াটো একেই পৰিবেশ ডিগবৈ টিংৰাই অঞ্চলত বৰফে ঢাকি পেলালে বাটপথ বগা হৈ পৰিল কুকুলা হৈ পৰিল গোটেই চাৰিফাল প্ৰবল হিলাবৃষ্টিৰ ফলত ক্ষয়ক্ষতি হৈছে কিন্তু কৃষকৰ ধান খেতিৰো আৰু এই মুহূৰ্তত যি দৃশ্য আপুনি টিভিৰ পৰ্দাত দেখিছে উজনি অসমৰ কেইবাখনো ঠাই এনেকৈ হিলাবৃষ্টিয়ে কুবাই গৈছে হুকুলা হৈ পৰিল ঘৰদুৱাৰ বাটপথ তিনপাত সকলো আৰু বহুতৰে ঘৰৰ তিনপাত আদিও ফুটিছে ক্ষতি সাধন হৈছে ঘৰৰ বিশেষকৈ খেতি দৰা বা শস্য বা ধান খেতি যদি কাৰোবাৰ ক্ষয়ক্ষতি হৈছে বিশেষকৈ দেখা গৈছে ঘৰৰ পাচলি খেতিটো ইয়াৰ প্ৰভাৱ পৰিছে হুকুলা হৈ পৰিছে ঘৰদুৱাৰ বাটপথ আৰু ইয়াৰ মাজতে বহুতে আনন্দও লৈছে কিন্তু এই হিলাবৃষ্টিৰ ফলত বা এই বৰষুণ জাকৰ ফলত কিন্তু ভালকৈ হিতে কুবাই গৈছে এতিয়া উজনি অসম আৰু চাৰিফালৰ এইবোৰ দৃশ্য দেখা গৈছে যে গোটেইখন হুকুলা হৈ পৰিছে হিলাবৃষ্টিয়ে কুবাই গৈছে তিনিচুকীয়া ডিব্ৰুগড় আৰু অৱশ্যে ঘৰৰ বাৰীৰ খেতিডৰাৰ পৰা আৰম্ভ কৰি পথাৰৰ ক্ষয়ক্ষতিও হৈছে আৰু এই বৰষুণত বিভিন্নজনে আমেজ লৈছে হিলাবৃষ্টিৰ তাৰ মাজতে হয়তো ইয়াৰ পিছতে শীতৰ প্ৰকোপ আচলতে এই হিলাবৃষ্টিয়ে শীতৰ প্ৰকোপো বঢ়াই তুলিছে बहुत ভাল অনুভব এইটো একদম আমাৰ ইটো চিৰজীৱময় হৈ থাকি যাব স্মৃতিটো আজি বহুত ভাল লাগিল আমাৰ পৰিৱেশটো মানে একদম কাশ্মীৰৰ দৰে লাগিছে আজি আমি কলেজত থাকোতে আমি মানে কাশ্মীৰৰ ফিলটো পাইছো আৰু বহুত ভাল লাগিছে আৰু ভিউটো বহুত ধুনীয়াকৈ আহিছে সাথে বহুত ধুনীয়া লাগিছে ফটো ফটো আমি গুটেই পৰা আহিত মাইছো আৰু আমাৰ এক্সাম হৈ আছে মেন কথা এক্সামৰ সময়ত আৰু ইমান জুজুছে বৰষুণ দিছে আৰু গুটেই হিল পৰিছে আমাৰ ইমান লিখিবলৈ কষ্ট হৈছে ইয়াত আমি ফটো মাৰিব আহিলোঁ ভিউটো চাই মেলি এক্সাম শেষ হোৱাৰ পাছত আৰু ডাইৰেক্ট এডোখৰলৈ আহিলোঁ ফিল্ডটো বহুত ধুনীয়া লাগিছে দুটা কি আঢ়ৈটামান বজাতে 20 মিনিটমান টাইম এটা পুৰা পাথৰ পৰি আছে একদম পুৰা অনিষ্ট কৰিছে ঘৰ টিং ফুটা কৰি একদম পুৰা অৱস্থা বেয়া মানে চোতালত একদম পুৰা দম হৈ আছে এতিয়া আগবেলা কেনেকুৱা অৱস্থা আছিল আগবেলা একদম ভাল আছিলে এতিয়া মুঠতে একদম পুৰা বৰফ পেলাই অৱস্থা বেয়া গোটেই ঘৰ অনিষ্ট হৈছে বহুত খেতি বাতি মানে ধান বহুত লোকচান হৈছে পথাৰতে থাকিলে আনিবই নাপালোঁ আজি কাটি বাম খেতি শাক পাচলি এইবোৰ বাৰীত অমিতা ৰঙলা এইবোৰ চব গ'ল গৰাকীয়ে মন্তব্য দিছে ইতিমধ্যে যে বাৰীৰ খেতি বাৰুকৈ অনিষ্ট হৈছে নষ্ট হৈছে খেতিডৰা এনেকৈ ক্ষয়ক্ষতি হৈছে